ভিন্টেজ কাৰ মিউজিয়ামলৈ এতিয়া আমি গোটেইবিলাক আহিছোঁ ইয়াতে ইমান ভিডিঅ' ল'ব নোৱাৰে বুলি কৈছে চাওঁ ক'ত কি ল'ব পাৰি এবাৰ ইয়াতে আমি গোটেইবিলাক আহিছোঁ এইটো বঢ়িয়া হা এইবিলাক बच्चा पार्टी टिंग टिंग चलो देखते हैं क्या है विंटेज कार की किनो আছে চাওঁগে বলক যদি ভিডিঅ' ল'বলৈ দিয়ে ভিডিঅ' ল'ম আৰু দেখুৱাম ভাবিছিলোঁ ভিডিঅ' ল'ম বুলি চাই লওঁ কি হয় জান্নাত বাচ্চা কা এইবিলাক খেলা ধূলা বস্তু আছে বঢ়িয়া প্ৰথমতে ল'ৰা ছোৱালী খেলা ধূলা বস্তুবিলাক এইটো খেলিব কাৰণে খালি কি হয় যে কইন ল'ব লাগে প্ৰথমতে কি হয় কইনবিলাক আমি লৈ লওঁ কইন লৈ পেলাই ল'ৰা ছোৱালী দিছে ইয়াতে কইন দে দো মই ৰখো ইয়াতে আমি কইন ল'ম কইনটো লৈ পেলাই আমি তাতে দিলে মানে ল'ৰা ছোৱালী ইয়াত ময়ূৰ চৰাই য'তে ত'তে দেখা পোৱা যায় বুজিছেনে ময়ূৰ এইখিনিতে আমাৰ ওচৰতে আছে ৱাহ ইমান ধুনীয়া চৰাই সঁচাকৈ ৱাও ইয়াতে ভিন্টেজ ভিলেজ ৰেষ্টুৰেণ্ট এখনো আছে গুজৰাটী ট্ৰেডিশ্যনেলৰ ইয়াতে ভালেই হ'ব চাগে এবাৰ আমি সোমাবলৈ চেষ্টা কৰিম যদি কি পাই আমি এবাৰ খাই চাম ইয়াতে এইফালে যায় ভিন্টেজ কাৰ ৱৰ্ল্ডলৈ তাত হেনো ভিডিঅ' ল'বলৈ নিদিয়ে যদি ভিডিঅ' ল'ব নিদিয়ে এটা উপায় নাই আমি ফটো দেখুৱাম কি গাড়ী আছে তাতে আমি ফটোবিলাক আপোনালোকক দেখুৱাম চাই থাকক বলকচোন যাওঁ এইটো অটো কাৰ ৱৰ্ল্ডৰ অটো ৱৰ্ল্ড মিউজিয়ামৰ এইটো টিকেট ঘৰ ইয়াতে ইংলিছতো লিখা আছে মিউজিয়াম টাইম ইনসাইড লওঁচোন টিকেট কি কেইটকা হয় চাই লওঁ আমি क्यों नहीं सर परमिशन नहीं है हाँ टिकट है आपको लेना हो तो मैं आपको बात कराता हूँ हाँ এতিয়া আমি টিকেট লৈ লওঁ ইয়াতে আমি এন্ট্ৰি টিকেট হয় के लिए 50 ना 100 बच्चे के लिए 50 बड़ों के लिए 100 है छोटा के लिए 50 है ডাঙৰবিলাকৰ কাৰণে 100 টকা আৰু সৰুৰ কাৰণে 50 টকা এতিয়া আমি ভিতৰত ভিডিঅ' লোৱাটো একচুৱেলি এলাউ নহয় তে সেইকাৰণে আমি ভিতৰৰ ফটোখিনিকে মই আপোনাক দেখুৱাম ভিডিঅ'টো ল'বলৈ নিদিলে ভিতৰত মানে দিয়ে একচুৱেলি 1000 টকা লাগে ভিডিঅ'গ্ৰাফিৰ কাৰণে মই ফটোবিলাক লৈছোঁ যিবিলাক বিভিন্ন ভিন্টেজ কাৰ আছে প্ৰায় 150খন ভিন্টেজ কাৰ আছে তো মই ফটোখিনি লৈছোঁ ফটো মই ভিডিঅ'তে তাত দেখাই দিছোঁ আপোনালোকে চাওক ভিন্টেজ কাৰখিনি
515 में जो भी हो मतलब आप खा लो एक का 515 अच्छा और आप राजस्थानी डांस या गीत सुनोगे अच्छा बच्चे का वो कठपुतली खेल भी दिखाएंगे आपको अच्छा अच्छा समझ गया মানে 515 টকাত ইয়াতে আনলিমিটেড খাবলৈ দিয়ে আনলিমিটেড যি খায় যে সকলো বস্তু খাবলৈ দিয়ে ইয়াতে তো আমি ভাবিছোঁ নুসুমাও কাৰণ আমাৰ সৰু সৰু ল'ৰা ছোৱালীও আছে ইয়াতে আমাৰ লগত তো গতিকে এহেঁতেতো 515 টকাকৈ ভৰিলে মানে আচ্ছা बच्चे के लिए बच्चे मतलब अगर हाँ बच्चा तो 515 खाएगा नहीं उसके लिए कम चार्ज है अमुक वो एज है मतलब 10 या 5 साल के नीचे उसको नहीं फ्री में फिर उसके ऊपर हो उसका आधा चार्ज है अच्छा अच्छा মানে 5 বছৰ ওপৰ হ'লে মানে হাফ চাৰ্জ হয় মানে 5 বছৰ ওপৰ যিবিলাক বাচ্চা হয় এইবিলাক হাফ চাৰ্জ হয় আৰু যিবিলাক এডাল্টৰ ডাঙৰবিলাকৰ 515 টকাত আনলিমিটেড খানা তো ইয়াতে বৰ্তমান নুসুমাও মই হোটেলখন দেখুৱালোঁ এইটো এথনিক গুজৰাটী এথনিক ইয়াতে পোৱা যায় ফুড সেইটোৱে আপোনালোকে আহিলে সোমাব পাৰে থেংক ইউ হাই হেল্ল' ভিন্টেজ কাৰ মিউজিয়ামলৈ আমি আহিলোঁ এতিয়া ইয়াতে এখন ৰেষ্টুৰেণ্ট আছে ৰেষ্টুৰেণ্টৰ ইয়াতে চামোচা পায় আৰু কিবা কিবি বহুত পায় চাওঁচোন চামোচা কেনেকুৱা লাগে খাই ইয়াতে বহিছোঁ অকণমান ৰেষ্ট কৰিছোঁ আপোনালোকে আহিলে ইয়াতে সোমাব দামবিলাক নাজানো এতিয়া আমি এতিয়া ক'ল্ড ড্ৰিংকছ অকণ খাই আছোঁ গৰম পৰিছে ইমান বেছি নহয় গৰম মোটামুটি আমি ঘূৰি ফুৰিছোঁ কাৰণে গৰম এটা লাগিছে আচলতে তেনেকুৱা গৰম নহয় বতৰটো অকণ বৰষুণ দিয়াৰ কাৰণে অকণ আগতকৈ ঠাণ্ডা পৰিছে আগতে হেনো ইয়াতকৈ বেছি গৰম আছিলে প্ৰায় 38-40 ডিগ্ৰীলৈকে হয় তেতিয়া অলপমান ঠাণ্ডা পৰিছে বৰষুণ দিছে যিহেতু চিঙৰাটো মজা হৈছে খাবলৈ কুৰকুৰীয়া হৈছে ভালে হৈছে আৰু আমাৰ এটা গোলাঘাটৰ এটা আছে চিঙৰা সেইটো অলপ টেষ্টটো বেলেগ কিন্তু এইটো বাহিৰটো যিহেতু বহুত কুৰকুৰীয়া বনাইছে ভালে লাগিছে খাই ঠিক আছে